নমস্কার বাস্তু আসাম অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে, কুশলে আছে, মঙ্গলে আছে। আজি আপোনালোকৰ আলোচনাৰ লৈ আহিছো এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, কেনেকৈ সাজিব আপোনাৰ ঘৰ মন্দিৰটো। হয়, এটা ভাবিব নোৱাৰা বিষয়বস্তু। আমাৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে যিসকল দৰ্শকে আমাৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে বা আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, বাস্তু আসাম ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব, অল কৰিব। আৰু যিসকল দৰ্শকে আমাৰ ভিডিঅ'টো ফেচবুকত চাই আছে, বাস্তু আসাম ফেচবুক পেজখন আপোনালোকে ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব। ভিডিঅ'বিলাক ভাল পালে এটা লাইক কৰিব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব। আজি এটা খুব গুৰুত্বপূৰ্ণ বিষয় আপোনালোকৰ সন্মুখত লৈ আহিছোঁ। চাওক, আমি দুটা বিষয়ৰ ওপৰত বহুত দিনৰ পৰা বহু সংখ্যক লোকৰ পৰা এটা ৰিকুৱেষ্ট, কমেণ্ট যোগে ৰিকুৱেষ্ট পাইছোঁ যে ঘৰৰ মন্দিৰটোৰ বিষয়ে জনাব লাগে আৰু ঘৰৰ মন্দিৰত সাধাৰণতে নৰ্মেলি কি কি ভুল হয় সেই কথাখিনি জনাব লাগে। চাওক, দুইটা কথাটো বাৰু দুইটা বিষয় একেলগে উপস্থাপন কৰা সম্ভৱ নহয়, কাৰণ ভিডিঅ' যথেষ্ট দীঘলীয়া হৈ যাব। আজি আপোনালোকক মই জনাম যে আপোনাৰ ঘৰৰ গোঁসাই ঘৰটো, মন্দিৰটো, নামঘৰটো আপুনি কেনেকৈ সাজিব। এটা ভাবিব নোৱাৰা বিষয়বস্তু, প্ৰত্যেকজন মানুহে, প্ৰতি ঘৰ মানুহে জানিব লগা, অনুভৱ কৰিব লগা আৰু পালন কৰিব লগা বিষয়। মই মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক সকলোকে জনালোঁ যে কিতাপৰ কথা ইতিমধ্যে সকলোৱে গম পাইছে, আমাৰ দ্বাৰা ৰচিত বাস্তুশাস্ত্ৰৰ ওপৰত দ্বিতীয়খনি গ্ৰন্থ। হয়, আজি কিছুদিনৰ আগে নীলাচল পাহাৰৰ পবিত্ৰ কামাখ্যা মন্দিৰৰ প্ৰাংগণত আমাৰ দ্বিতীয়খনি গ্ৰন্থ বাস্তুশাস্ত্ৰৰ পৰিগ্ৰহে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন মুকলি হৈছে। হয়, বৰ্তমান এই কিতাপৰ বুকিং চলি আছে। বৰ্তমান আমাৰ হাতত যোৱা বছৰ প্ৰকাশ পোৱা মোৰ প্ৰথমখন গ্ৰন্থ বাস্তুশাস্ত্ৰৰ পৰিগ্ৰহে সলনি কৰক আপোনাৰ ঘৰখন আৰু সদ্য প্ৰকাশিত বাস্তুশাস্ত্ৰৰ পৰিগ্ৰহে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন, এই দুখন কিতাপৰ বুকিং চলি আছে। কিতাপ ক'ত পাব? কিতাপ আপোনালোকে বৰ্তমান কোনো কিতাপৰ বিপণীত আপোনালোকে কিনিবলৈ নাপাব। বছৰৰ শেষৰ ফালে যেতিয়া গ্ৰন্থমেলা আহিব আমি চেষ্টা কৰিম, কাৰণ কেলৈ যোৱাবাৰো গ্ৰন্থমেলাত আমি দিছিলোঁ, কিন্তু গ্ৰন্থমেলালৈ এতিয়াও বহুত সময় আছে। অক্টোবৰ নৱেম্বৰ মাহমানত গ্ৰন্থমেলা আৰম্ভ হয়, সেইটো সময়ত যদি সম্ভৱ হয় আমি অফলাইন যোগে কিতাপখিনি উপলব্ধ কৰিবলৈ চেষ্টা কৰিম। তদুপৰি কিতাপ দৰ্শকে কিতাপ অসমৰ বিভিন্ন স্থানতে হওক, অসমৰ বাহিৰৰে হওক, বহু লোকে অলৰেডি কিতাপ ক্ৰয় কৰিছে আৰু আমাৰ সদ্য প্ৰকাশিত গ্ৰন্থখনৰ প্ৰথম সংস্কৰণ প্ৰায় শেষ হ'বলৈ গৈ আছে, কেইটামান কপিহে বাকী আছে। কিতাপ আপোনালোকে আমাৰ স্ক্ৰীণত যি নাম্বাৰ দিয়া আছে সেই নাম্বাৰত ফোন কৰিব নালাগে, হোৱাটছআপ যোগে নাম আৰু ঠিকনা প্ৰেৰণ কৰি দিলে আপোনালোকে সবিশেষ জানিব পাৰিব আৰু অনলাইন যোগে, অনলাইন পে'মেণ্ট কৰিয়ে সকলোৱে কিতাপ কিনিব পাৰিব। হয়, কোনেও ক'তো যাব নালাগে, ঘৰত বহিয়ে অৰ্ডাৰ কৰিয়ে আপোনালোকে কিতাপ কিনিব পাৰিব। অলৰেডি শ শ লোকে কিতাপ কিনিছে। এতিয়া হওক মূল বিষয়বস্তু, আজিৰ বিষয়বস্তু কি যে আপোনাৰ ঘৰৰ মন্দিৰটো। চাওক, প্ৰত্যেক মানুহৰ ঘৰতে এটা গোঁসাই ঘৰ থাকে। আজি সেই মন্দিৰটোৰ বিষয়ে জনাওঁ, আপোনাৰ ঘৰৰ মন্দিৰটো আপুনি কেনেকৈ সজাব। চাওক, মই স্পেচিফিকেলি আজি 10টা কথা উল্লেখ কৰিম, য়েছ, এটা দুটা নহয়, আপোনাৰ ঘৰৰ মন্দিৰটো, আপোনাৰ ঘৰৰ গোঁসাই ঘৰটো কেনেকৈ সজাব মই 10টা কথা উল্লেখ কৰিম। প্ৰত্যেকে মনত ৰাখক, আপোনালোকে প্ৰত্যেকে নিজৰ ঘৰত গোঁসাই ঘৰটোত চাওক, যদি এনেকৈ নাই হোৱা তেন্তে এনেকৈ কৰিব লগা আছে, কাৰণ কেলে যিমান শুদ্ধ হয় সিমান আপুনি ভাৱ ভক্তি, আপুনি কৰা ৰীতি নীতি সুফল পাব। প্ৰথমটো, আপোনাৰ ঘৰৰ সকলোতকৈ আছুতীয়া স্থান এটা হ'ব লাগে নামঘৰৰ কাৰণে। চাওক, আমি নেদেখাজনক যি হিচাপে স্তুতি কৰা যি স্থান আমি লওঁ, কোনোবাই তাক গোঁসাই ঘৰ কয়, কোনোবাই তাক নামঘৰ কয়, কোনোবাই তাক মন্দিৰ কয়। মই ঘৰৰ লগত লাগি থকা কথা কৈছোঁ যে আপোনাৰ ঘৰখনত এটলিষ্ট এটা স্থান হ'ব লাগে যিটো আছুতীয়াকৈ, কাৰ কাৰণে, নেদেখাজনৰ বাবে। কেছ, আপুনি ঘৰৰ কোনোবা এটা ৰুমত আপুনি থাপনা এখন থ'লে, মণিকুট্টা থ'লে, তেনেকৈ নহয়। প্ৰত্যেকজন দৰ্শকে মনত ৰাখিব প্ৰথম কথা কি, যে প্ৰতিখন মানুহ, প্ৰতিজন, প্ৰতিঘৰ মানুহৰ ঘৰত ঈশ্বৰৰ কাৰণে, উপাসনাৰ বাবে এটা সৰু হ'লেও সৰু স্থান হ'ব লাগে। চ' ঘৰ যদি আপুনি নতুনকৈ নিৰ্মাণ কৰিছে তেনেহ'লে এটা আছুতীয়া স্থান সৰুকৈ কৰক, কিন্তু আছুতীয়া হ'ব লাগে। যদি আপুনি অলৰেডি আপুনি মন্দিৰ নবনালে তেতিয়াহ'লে আপুনি পাৰ্টিশ্যন দি নতুবা স্কিন দি হ'লেও এটা আছুতীয়া স্থান ঈশ্বৰৰ বাবে, নেদেখাজনৰ বাবে নিশ্চয় ৰাখিব মন্দিৰৰ বিষয়ে জানিব লগা, প্ৰথমটো কথা। দ্বিতীয়টো কথা, চাওক, এই কথা আমি আগতেই কৈছোঁ যে নেদেখাজন হৈছে ঘৰৰ এজন সদস্য। আপোনাৰ ঘৰখনৰ যিখন সৰ্বশ্ৰেষ্ঠ স্থান সেয়া আপুনি নেদেখাজনৰ বাবে দিয়ক। আপুনি তেওঁক যি বুলিয়ে নামাতক কিয়, যি ভাৱ ভক্তিয়ে নকৰক কিয়, এটা কথা সদায় জানিব, ঈশ্বৰ হৈছে আপোনাৰ মোৰ নিচিনা পৰিয়ালৰ এজন সদস্য আৰু ঘৰৰ সৰ্বশ্ৰেষ্ঠ স্থানটো নেদেখাজনৰ বাবে দিব লাগে। সৰ্বশ্ৰেষ্ঠ স্থান কোনটো? উত্তৰ পূব কোণ, যাক আমি বাস্তুশাস্ত্ৰত ঈশান কোণ বুলি কওঁ। ঘৰৰ উত্তৰ পূব কোণত, ঈশান কোণত আপুনি নেদেখাজনৰ স্থান দিয়ক। আপোনাৰ ঘৰৰ যদি অন্য স্থানত, চাওক, আমি মেক্সিমাম প্ৰেক্টিকেলি আমি এটা কথা দেখিছোঁ, বহু মানুহে অকল পূবফালে মুখ কৰিলে, পূজা কৰিলে শুদ্ধ হয় বুলি ভাবে। তেনেকৈতো যুগ যুগ জুৰি চলি আহিছে, মই নাজানো এই ভাৱধাৰা মানুহৰ মাজত কেনেকৈ আহিবলৈ পালে, কিন্তু পূবফালেই আপুনি মুখ কৰিলেই যে শুভ, কোনো কথা নাই, কোনো কথা নাই মানে এইটো সম্পূৰ্ণ ভুল। তো আপুনি ঘৰটো, যিটো ঘৰত আপুনি বসবাস কৰে, সেই ঘৰটোৰ যিটো উত্তৰ পূব কোণ, তাক আমি ঈশান কোণ বুলি কওঁ, সেই স্থানত নেদেখাজনৰ বাবে স্থান দিয়ক। গোঁসাই ঘৰ, নামঘৰ, মন্দিৰ আছুতীয়াকৈ নিৰ্মাণ কৰক। এটা কথা মন কৰিব, ঈশান কোণৰ বাহিৰে বাকী কোনো স্থানত
গোহাই ঘর নাহে ঈশান কোণত মন্দির বহালে সকলতক শ্রেষ্ঠ সক এটা মানে মন্দির মানে কি ধর বেলেগে আক একটা মন্দির নির্মাণ করবলে মো কোয়া নাই আমি থকা ঘরখনতেই ঈশান কোণত ঈশ্বরের কারণে আমি রাখব পড়ো মানে সেই কথাটে কইছো তিন নম্বর ঈশান কোণত আপনি ঈশ্বর স্থান রাখিলে সেই ঈশ্বর স্থানত আপনি একটা মণিকূট রাখব নহলে এখন থাপনা রাখব ক্যাস প্রত্যেকজন দর্শকে জানো সেয়া কাঠরও হব পারে বা আজিকালি মার্বলও ওলাইছে বাৰু কাঠর সকলে সকলতক ভাল মার্বলও দিব পারে কোনো কথা নাই কিন্তু একটা কথা জানিব আপনি যেটা আপনার গোসাই ঘর তাত আপনি গোসাই ঈশ্বরক ফটো মূর্তি যি রাখব মণিকূট বা মণিকূট নহয় আপনার এটা সরু মন্দির কাঠর মন্দির বা থাপনা যাক আমি অসমীয়া ভাষা থাপনা বলে কোম এখন থাপনা থাকাটো অত্যন্ত প্রয়োজন আর যখন বৈষ্ণব আছে তাতো আপনার মণিকূট রাখে এটা হোক চারি নম্বর চারি নম্বরটি হয়েছে কি আপনি যখন থাপনা রাখব গোসাই ঘর সেই থাপনাখন কিন্তু মাটিত লাগি থাকা হব লাগবে অর্থাৎ চক খুড়াটো থাকিব মাটিরপর এবেগেট বা দশ ইঞ্চি ওখ হব পারে সেটা কোনো কথা নয় কিন্তু সেই থাপনাখন মাটিত প্রতিষ্ঠিত হব লাগে প্রত্যেকে মনত রাখো চক দোকানের বিষয়টি না যাব মানে কারণ দোকানের বিষয়টি কোয়া নাই কারণ দোকানত আপনাদের দেখিছে যে থাপনাবিল সাধারণত ওলমি থাকে তার কনসেপ্ট অল্প বেলেগ হয় কারণ দোকানত আপনি যত মণিকূট রাখব যত থাপনা রাখব তাতো আপনার ঘরের নিচিনাকে আছুতিয়া করে রখা সম্ভব নয় এটা সীমিত জায়গাত করবলগা হয় সেইখানে দোকানত সদায় ওয়ালত ওলমাই রখা হয় এই কনসেপ্টটা কিন্তু আপনার ঘর প্রযোজ্য নহয় সো মানে আপনার কি কলো যে আপনার ঘর যখন গোসাই ঘর হব থাপনা হব সেয়া কিন্তু মাটিত প্রতিষ্ঠিত হব লাগিব সবচেয়ে ইম্পর্টেন্ট পাঁচ নম্বর আপনি যেটা পূজা করব উপাসনা করব ধূপ বন্তি জ্বলাব আপনার মুখখন পূবফালেও থাকিব পারে বা উত্তর ফালেও থাকিব পারে ইয়েস পূবফালে মুখ করেও পূজা করব পারে আর উত্তর ফালেও মুখ করে পূজা করব পারে সব ঈশান কোণত পূবফালে মুখ করব পারে উত্তর ফালে মুখ করব পারে দুইটাই শুদ্ধ হয় এনেকা কথা নাই যে ঈশান কোণত একমাত্র পূবফালে করব লাগবে পূবফালে করলে তো শুভ হয়ে বারো কিন্তু ঈশান কোণত আপনি উত্তর ফালে মুখ করেও ভগবানক পূজা অর্চনা ধূপ ধূনা ধুনিয়াকে করব পারে ইয়াত কোনো ভুল নাই ছয় নম্বর সবচেয়ে ইম্পর্টেন্ট যেটা ভুল প্রায় দেখায় চক মানে ভুলখিনি আজি কথা নকব তথাপিও মানে একটা কথা জানাইছো যে আপনার থাপনাখনত এজন ভগবানের এখন মূর্তি এটা মূর্তি বা এখন ফটো ইয়েস প্রত্যেকে মনত রাখ সেয়া যদি কেউ দুটা নহয় যাক রাখে চক আপনি কাক পূজা করে কাক ভাবে সেটা আপনার ব্যক্তিগত বিষয় আমি সেটা কাকো কব না যাও কিন্তু একটা কথা মানে কি কোথাও যি ঈশ্বরকে আপনি না রাখক কেউ তার এটা এখন ফটো রাখক নহলে একটা মূর্তি রাখক তাতক বেশি নহয় কিন্তু বলে দুই তিন জায়গাত আছে এই সম্পূর্ণ ভুল গোসাই ঘর এজন ভগবানের এখন ফটো বা একটা মূর্তি হব লাগে আর যি ফটো বা মূর্তি রাখব তার যাতে সিসা ভগা নহয় মূর্তি যদি রাখে তার শুকান ভগা নহয় বিশেষভাবে মন করব যদি ভগা হয় বা কেনবাকে ভাগে তাক অনতি পলমে বিসর্জন দিয়ে পুনের তাক স্থাপন করবলগা আছে সাত নম্বর আপনার গোসাই ঘর যখন থাপনা রাখব মানে আগেই কোথাও যে থাপনাখন কাঠর বা মার্বলর মার্বলরটো বা অল্প বেশি দামি হয় কিন্তু নর্মেলি আমি মানুষের ঘর কাঠর থাপনাই থাকা দেখা যাও সব থাপনার সাইজ অনুসরি কিন্তু ফটো আনব এই সবচেয়ে ডর কথা কারণ আমি থাপনাখন দেখো ইমান ডর ফটো সাইজটা দেখিছো ইমানটো সো তার ফটোয়ে নজুড়ে সো আপনি যে ফটো রাখব সেই থাপনার ভিতর থাকবে বাইরত না থাকে সো আপনি থাপনাখন যদি খুব ডাঙর হয় ডাঙর ফটো রাখব পারে যদি থাপনাখন সরু হয় তেনেহলে ফটো সাইজ কিন্তু সরু সরু আনব এটা কথা জানিব আপনি ভগবানের ফটো সরু আনিলে ভগবানের আশীর্বাদ কমকে পাব তেনেকা কোনো কথা নয় আপনার থাপনাখনত শুদ্ধ হব লাগে সবচেয়ে ইম্পর্টেন্ট সেইটোহে ম্যাক্সিমাম আমি ঘর দেখিছো যে থাপনাখন সরু তার দুখন ফটো রখার পছত আর ফটো রাখবলে জায়গায় নয় উপর রাখে থাপনা কিনারত রাখে বাইরত রাখে সম্পূর্ণ ভুল থাপনাখন আপনি কিনিছে কিয় তাত ঈশ্বরক স্থান দিবলে তেওঁলোকে ফটো হোক মূর্তি হোক থাপনা ভিতর রাখক বাহিরত নহয় উপর নয় তলত নয় সবচেয়ে ইম্পর্টেন্ট মনে রাখব আট নম্বর এটা কথা মনে রাখব যে আপনি যেতিয়া ভগবানক ফটো এখন রাখব এটা শাড়িত রাখব এনেকে ডাঙর ফটোখনের আগত সরু ফটোখন মুখামুখিকে কেতিয়াও নহয় অর্থাৎ মই কব বিচরা কথাটো কি আপনি যেটা গোসাই ঘর সম্মুখত বহিব প্রতিজন ভগবানে আপনার চাই থাকা হব লাগবে এজন ভগবানে ইজন ভগবানক কেতিয়াও দেখি থাকিব নালাগে সবচেয়ে ইম্পর্টেন্ট
এখন ফটো আগর আন এখন ফটো হব না লাগে তার মানে মই কব বিষয় কি এটা রেখা টানিলে জেনে সমান্তরাল ভাবে থাকে তেনে হলে আপনি হে সমান্তরাল ভাবে ভগবানৰ ফটো যেখন রাখে জিজি ভগবানৰ ফটো রাখে আপোনাৰ কথা কিন্তু তেনেকে রাখিব যে আপুনি যেতিয়া ভগবানৰ থাপনা সম্মুখত বহিব প্রতিজন ভগবানে আপোনাৰ ফালে চাই আছে আপুনি তেওঁলোকৰ ফালে চাই আছে আমি দেখিছো জেগা অভাবত কিনাৰ ফালে এনেকে দি দিয়ে এনেকেতো বা দিয়ে কিনাৰ ফালে এনেকে দি দিয়ে ইজনে ইজনক ভগবান দেখি থাকে এজন ভগবানে আনজন ভগবানক কেতিয়াও দেখি থাকিব নালাগে এখন ফটো আগত আৰু এখন ফটো দিয়ে এইটো সম্পূৰ্ণ ভুল আমি এটা দুটা নহয় মেক্সিমাম ঘৰত এইকেইটা ভুল দেখা পাইছোঁ আৰু বহুত কমেণ্ট যোগেও আমাৰ এই বিষয়টোৰ ওপৰত একচুৱেলি ভিডিঅ' এটা প্ৰস্তুত কৰিবলৈ আহি আছিলে বাৰু মই ভাবিছিলোঁ যে বহাগ মাহতে এইটো বিষয়ে আপোনালোক জনাম কাৰণ বহাগ মাহত ঘৰ থাপনাখন গোসাঁই ঘৰটো শুদ্ধ কৰিলে গোটেই বছৰটোৰ কাৰণে এটা বহুত ডাঙৰ সুফল পোৱা যায় সেইকাৰণে আজি আপোনালোক এইকেইটা দৰকাৰী কথা সংক্ষিপ্ত ৰূপত ভিডিঅ' আকাৰত ব্যক্ত কৰিছোঁ ন নম্বৰ গোসাঁই ঘৰত পুৱা গধূলি ধূপ ধূনা চাকি বন্তি দিব লাগে এইটো জানে সকলোৱে দিয়েই যাৰ ঘৰত আছে দিনটোত এবাৰ হ'লেও গোসাঁই ঘৰত বন্তি এগছ জ্বলালে ধূপ দিলে খালি মই ক'ব বিচৰা কথাটো কি তাত ফুল দিয়ক ভোগ দিয়ক ধূনা দিয়ক ধূপ দিয়ক চাকি দিয়ক যি দিয়ক প্ৰত্যেক দিনাই চাফা কৰিব ইয়াছ সবচে ইম্পৰ্টেণ্ট আপুনি তাত যিখিনি ধূপ ধূনা জ্বলাব সেয়া প্ৰত্যেক দিনেই চাফ কৰিব লগা আছে এই থওক আজিখিনি মই কাইলৈ চাফ কৰিম এইটো নহয় গোসাঁই ঘৰটো পৰিষ্কাৰকৈ ৰখাটো খুব বেছি ইম্পৰ্টেণ্ট ইয়াছ প্ৰত্যেকজন দৰ্শকে মনত ৰাখক দহ নম্বৰ আৰু অন্তিমটো আপুনি গোসাঁই ঘৰত এটা সৰু তামৰ বা পিতলৰ পাত্ৰত বা কাঁহৰ পাত্ৰতেই নহওক কিয় সৰু ঘটি এটাত পানী ভৰ্তি কৰি ৰাখিব সদায় ৰাতিপুৱা আপুনি সেই পানীখিনি গা পা ধুই উঠি যেতিয়া গোসাঁই ঘৰত যাব সেই পানীখিনি আপুনি গোসাঁই ঘৰৰ চাৰিওফালে ছটিয়াই দিব আকৌ পুনৰ তাত পানী ভৰ্তি কৰি গোসাঁই ঘৰত থৈ দিব অৰ্থাৎ আপোনাৰ গোসাঁই ঘৰত য'ত চাকি জ্বলায় তাৰ কাষত গোসাঁই থাপনাৰ সন্মুখত এটা সৰু ঘটিত সৰু পাত্ৰত পানী সকলো সময়তে ভৰ্তি অৱস্থাত থাকিব লাগে সেই পানী দৈনিক সলনি হ'ব লাগে প্ৰত্যেকজন দৰ্শকে মনত ৰাখক এইটো কথা চাওক মন্দিৰৰ বিষয়ে ক'ব গ'লেতো এনলেছ টপিক আৰুতো চল্লিছ পঞ্চাছটা টপিক ওলাব মই খুব ভিডিঅ'টো দীঘলীয়া কৰিব বিচৰা নাই মই মূল সংক্ষিপ্ত ৰূপত দহটা কথা আপোনালোকক জনালোঁ প্ৰত্যেকজন আমাৰ ভিডিঅ' চাই থকা প্ৰত্যেকজন মানুহে নিজৰ ঘৰ গোসাঁই ঘৰটো চাওক মই কোৱা ধৰণে কিমানখিনি আছে মই কোৱা ধৰণে কিমানখিনি নাই যিমানখিনি নাই সিমানখিনি শুদ্ধ কৰক কাৰণ তাৰ ফল আপুনি পাব আপোনাৰ পৰিয়ালতে পাব পৰি কম বেছি পৰিমাণে আমাৰ প্ৰত্যেক মানুহৰ ঘৰতে এখন এটা গোসাঁই ঘৰ থাকে বা থাপনা থাকে সেইখন যিমান শুদ্ধ কৰি ৰাখিব আপোনাৰ ঘৰখনৰ কাৰণে সিমান ভাল আপোনাৰ কাৰণে সিমান ভাল নহ'লে গোসাঁই ঘৰত দুখ লাগে দুখ লগাৰ ফলত বাস্তু দোষৰ সৃষ্টি হয় যাৰ ফলত আপোনাৰ বিভিন্ন খোৱা কামো নহয় বিভিন্ন জীৱনৰ বাটত আপুনি অজস্ৰ বাধা বিঘিনিৰ সন্মুখীন হয় চ' ঈশ্বৰৰ আশীৰ্বাদ পাবলৈ হ'লে নেদেখাজনৰ আশীৰ্বাদ পাবলৈ হ'লে তেখেতক উচিত স্থানত দিব লাগিব শুদ্ধভাৱে ৰাখিব লাগিব শুদ্ধ প্ৰণালীৰে পূজা অৰ্চনা কৰিব লাগিব লাগিলে আপুনি দৈনিক ধূপ এডাল জ্বলক লাগিলে আপুনি মূৰটো দুৱক সেয়া কোনো ডাঙৰ কথা নহয় কিন্তু যি কৰিব 100% ভিতৰত আপুনি লাগিলে 1% নিয়ম কৰক কোনো কথা নহয় কিন্তু সেই 1% যাতে 100% শুদ্ধ হয় মই সেই বিষয়টোৰ ওপৰতে গুৰুত্ব আৰোপ কৰিছোঁ দহটা কথা জনালোঁ আপোনাৰ গোসাঁই ঘৰটো কেনেকৈ সাজিব কেনেকৈ ৰাখিব আপোনাৰ ঘৰ গোসাঁই ঘৰ মন্দিৰ বা নামঘৰটো আশা কৰোঁ এই ভিডিঅ'টোৰ মাধ্যমত কেইটামান অতি দৰকাৰী বিষয় আপোনালোকক জনাব পাৰিলোঁ প্ৰতিজন দৰ্শকে আমাৰ ভিডিঅ'টো যিমান পাৰে মানুহৰ মাজত শ্বেয়াৰ কৰক আপুনি যিমান শ্বেয়াৰ কৰিব মানুহে সিমান জানিব তাক প্ৰয়োগ কৰি যদি উপকৃত সেয়াটো হয় এক পুণ্য যি আপোনাৰ জীৱনত সংযোজন হ'ব আমি জীয়াই আছোঁ কি আমি জীয়াই আছোঁ পুণ্য অৰ্জন কৰিবলৈ পুণ্য সঞ্চয় কৰিবলৈ আমাৰ জীৱনত এটা এটাকৈ পুণ্য সংযোজন কৰিবলৈ বাস্তু আসাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব ফেচবুক পেজখন যদি ফ'ল' কৰা হোৱা নাই ফ'ল' কৰিবলৈ নিশ্চয় নাপাহৰিব আমাৰ সদ্য প্ৰকাশিত গ্ৰন্থ বাস্তু অস্ত্ৰ প্ৰয়োগেৰে সৌভাগ্যশালী কৰক আপোনাৰ ঘৰখন এই কিতাপখন যিসকল লোকে এতিয়াও ক্ৰয় কৰা নাই আমাৰ স্ক্ৰীণত দিয়া নম্বৰ হোৱাটছআপ যোগে আপোনাৰ নাম আৰু সম্পূৰ্ণ ঠিকনা প্ৰেৰণ কৰি কিতাপৰ এটা কপি আপুনি আজিয়ে ক্ৰয় কৰিব পাৰিব আমাৰ ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আপোনালোকৰ প্ৰশ্ন মতামত ওপৰতে কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ এই ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব ধন্যবাদ